Hello students, welcome to Pranjal's tutorial. আজি ভিডিওটোত আমি বহুত different programs discuss কৰিম। এখিনি beginner levelৰ কাৰণে হ'ব। So যোনে অলপ beginner levelৰ programs খিনি জানে তেওঁলোকৰ কাৰণে ভিডিওটো অলপমান boring হ'ব পাৰে। But still I recommend that you watch the video because different কথা তোমালোকে শিকিব পাৰিবা। আৰু যোনখিনি একেবাৰে C programs নাজানে তেওঁলোকৰ কাৰণে এটো বহুত friendly video হ'ব। তেওঁলোকৰ কাৰণে এটো beginner levelৰ পৰা যিহেতু মই গুটেখিনি programs discuss কৰিম কেনেকৈ basic programs খিনি আমি কৰিব লাগে। তেওঁলোকৰ কাৰণে এই ভিডিওটো বহুত ইউজফুল হ'ব। আৰু এটা কথা programs খিনি কেতিয়াও মেমৰাইজ নকৰিবা। programs খিনি বুজিবলৈ ট্ৰাই কৰিবা কেনেকৈ programটো কৰা হৈছে, কি কাৰণত আমি ভেৰিয়েবল ডিক্লেয়াৰ কৰিছো, কেনেকৈ আমি একচেপ্ট কৰিছো, কেনেকৈ আমি ডিসপ্লে কৰিছো, কি লজিক ইউজ কৰিছো। ওকে সো এই বস্তুকিটা তোমালোকে মেইনলি ফোকাস কৰিবা। জাস্ট কোডিংটো মেমৰাইজ কৰি পেলাই এক্সামত লিখি দিম দ্যাট শুড নট বি ইয়োৰ আইডিয়া। ওকে তেনেকৈ কৰিলে তোমালোকৰ একো লাভ নহয়। পিছত যদি কোৱেশ্চনটো অলপমান স্লাইটলি মডিফাই কৰি দিয়ে তেতিয়া তোমালোকে সেই প্ৰগ্ৰামছখিনি কৰিব নোৱাৰিবা। সো তাতকে বেটাৰ হয় যে তোমালোকে প্ৰগ্ৰামখিনি কেনেকৈ কৰা যায় সেই বস্তুটো বুজি লোৱা আৰু তাৰ পিছত প্ৰগ্ৰামছখিনি কৰা। এটা ফাৰ্স্ট প্ৰগ্ৰামটো বহুত বেসিক প্ৰগ্ৰাম। ইয়াত আমি কি কৰিম এডিং টু নাম্বাৰছ। ওকে এডিং টু নাম্বাৰছ। ওকে ফাৰ্স্ট আমি কি কৰিম হেডাৰ ফাইলটো ইনক্লুড কৰিম। সো ফাৰ্স্ট কাম হয়তো সদায় যেনেকুৱা সি প্ৰগ্ৰাম নেলেখা তোমালোকে ফাৰ্স্ট এটো হেডাৰ ফাইলটো ইনক্লুড কৰিব লাগিব। তাৰ পিছত আমি মেইন ফাংচনটো দিম। ইয়াৰ ওকে তোমালোকে চাই যাবা কেনেকৈ প্ৰগ্ৰামছবিলাক কৰা যায় আৰু ক'ত মিষ্টেকছ হোৱাৰ চান্স থাকে। সো সেই মিষ্টেকছখিনি যদি তোমালোকে আইডেন্টিফাই কৰিব পাৰা তেতিয়াহ'লে তোমালোকৰ প্ৰগ্ৰামছটো কৰা বহুত ইজি হ'ব। এতিয়া আমি মেইন ফাংচনটো দিলোঁ, ইয়াৰ পৰা আমাৰ সি প্ৰগ্ৰামবোৰ ষ্টাৰ্ট হয়। সো ফাৰ্স্ট আমি কি কৰিম দুটামান ভেৰিয়েবলছ আমি ডিক্লেয়াৰ কৰিম। যেহেতু আমি দুটা নাম্বাৰ এড কৰিব লাগিব সো ফাৰ্স্ট আমাৰ কামটো হৈছে আমি দুটা ভেৰিয়েবল ডিক্লেয়াৰ কৰিম। এতিয়া এক্স আৰু ৱাই আমি ডিক্লেয়াৰ কৰিলোঁ কিহৰ কাৰণে দুটা নাম্বাৰ ষ্ট'ৰ কৰিবৰ কাৰণে। এতিয়া যেহেতু আমাক সামটো লাগিব আৰু এটা ভেৰিয়েবল আমি ডিক্লেয়াৰ কৰিলোঁ সাম। সো টোটাল কেইটা ভেৰিয়েবল আমি ডিক্লেয়াৰ কৰিলোঁ 3 ভেৰিয়েবলছ। ওকে এতিয়া আমি ভ্যালুকিটা একসেপ্ট কৰিম। প্ৰিন্টএফ এটা কৰিব পাৰি বা একেলগতে আমি দুটা কৰাটো শিকিম। সো এন্টাৰ ফাৰ্স্ট নাম্বাৰ এন্টাৰ সেকেন্ড নাম্বাৰ তেনেকুৱা আমি একসেপ্ট কৰিব পাৰোঁ। বাট এতিয়া শৰ্ট কৰিবৰ কাৰণে আমি কি কৰিম আমি ওৱান টাইমতে দুটা ভ্যালু একেলগে একসেপ্ট কৰিম। সো এন্টাৰ টু নাম্বাৰছ স্ল্যাশ এনটো দিছো। ওকে যাতে ভ্যালুটো আমি নিউ লাইনত এন্টাৰ কৰিব পাৰোঁ। এতিয়া একসেপ্ট কৰিবৰ কাৰণে আমি কি ফাংচন ইউজ কৰোঁ আমি স্ক্যানএফ ফাংচন ইউজ কৰোঁ। স্ক্যানএফ ফাংচন দিম। এতিয়া এই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয়। ওকে যে এতিয়া আমি দুটা ভ্যালু ইউজাৰে দিব সেই দুটা ভ্যালু আমি একসেপ্ট কৰিব লাগিব। সো একসেপ্ট কি ভ্যালু কৰিম আমি ইন্টিজাৰ ভ্যালু কৰিম। সেইটো কাৰণে আমি পাৰ্চেন্টেজ দি দিব লাগিব। সেইটো মনত ৰাখিবা। ওকে সো যেহেতু আমি দুটা ভ্যালু একসেপ্ট কৰিম পাৰ্চেন্টেজ দি আৰু ডি টু লোৱাৰ কেছত দিবা। তাৰ পিছত ফাৰ্স্ট ভ্যালুটো আমি কোড ষ্ট'ৰ কৰিম এড্ৰেছ অফ এক্স। সো যোনটো এক্সৰ এড্ৰেছ হ'ব তাত ফাৰ্স্ট ভ্যালুটো যাব আৰু নেক্সট ভ্যালুটো ৱাই। সো আমি দুটা ভ্যালু ইউজাৰৰ পৰা একসেপ্ট কৰিম। ফাৰ্স্ট ভ্যালুটো এক্সত ষ্ট'ৰ কৰিম সেকেন্ড ভ্যালুটো ৱাই। এতিয়া সাম ইজ ইকুৱেল টু এক্স প্লাছ ৱাই। ওকে সো আমি এক্স আৰু ৱাইটো এড কৰিম আৰু যোনটো ৰিজাল্ট পাম সেইটো আমি কোড ষ্ট'ৰ কৰি দিম। সেইটো আমি সামত ষ্ট'ৰ কৰি দিম। এতিয়া আমি সামটো ডিসপ্লে কৰিব লাগে। সো প্ৰিন্টএফ সাম ইজ পাৰ্চেন্টেজ দি তাৰপিছত আমি সাম ভেৰিয়েবলটো ডিসপ্লে কৰি দিম। তাৰপিছত ৰিটাৰ্ণ 0। ৰিটাৰ্ণ 0টো কি ইন্ডিকেট কৰে যাতে আমাৰ প্ৰগ্ৰামটো তাত খতম হৈছে। ওকে সো এটা যদি আমি ৰান কৰি চাওঁ মই dev c++ কম্পাইলাৰ ইউজ কৰি আছো। তোমালোকে বেলেগ কম্পাইলাৰ ইউজ কৰিব পাৰা। ইয়াত আমাৰ তিনটা অপচন আছে। ওকে ফাৰ্স্টটো হৈছে কম্পাইল, নেক্সটটো হৈছে ৰান বা এটো হৈছে কম্পাইল এণ্ড ৰান। প্ৰগ্ৰামটো কম্পাইল এণ্ড ৰান সেই দুটা একেলগে কৰিম। ওকে সো মই কোনটো বাটন প্ৰেছ কৰিম মই থাৰ্ড বাটনটো প্ৰেছ কৰিম। আমি সেপাৰেট কৰিব পাৰোঁ। ফাৰ্স্ট প্ৰগ্ৰামটো লিখিলোঁ তাৰপিছত আমি কম্পাইল কৰিব পাৰোঁ তাৰপিছত আমি ৰান কৰিব পাৰোঁ। বাট দুটা বাটন প্ৰেছ কৰি থকাতকৈ ইজি কোনটো হ'ব একেবাৰতে আমি কি কৰিব লাগে কম্পাইল এণ্ড ৰানটো ক্লিক কৰিব লাগে। সো ইয়াত ক্লিক কৰিলোঁ। মোৰ ফাইলটোৰ নাম এটা দিবলৈ ক'ব। মই এটা দি দিছোঁ যেনিবা বেসিক বা প্ৰগ্ৰাম 1। ওকে সো এইটো সেভ কৰিলোঁ। এতিয়া চোৱা এইখন আহি গ'ল আমাৰ স্ক্ৰীনখন। ইয়াত কি কৈছে আমাক এন্টাৰ টু নাম্বাৰছ। সো মই ফাৰ্স্ট নাম্বাৰটো প্ৰেছ কৰিলোঁ সাপোজ 5 তাৰপিছত এন্টাৰ প্ৰেছ কৰি সেকেন্ড নাম্বাৰটো দি দিলোঁ যেনিবা 10। ওকে সো ফাৰ্স্ট নাম্বাৰটো আমাৰ হৈ গ'ল 5 সেকেন্ড নাম্বাৰটো 10। এহে দুটা সামটো আমাৰ কিমান ল'ব লাগে 15। সাম ইজ 15 ইজি। সো এনেকৈ আমি প্ৰগ্ৰামছখিনি কৰিব পাৰোঁ। ওকে এইটো মনত ৰাখিবা যে সদায় যেতিয়া প্ৰগ্ৰামছবিলাক লেখা তেতিয়া ট্ৰাই কৰিবা যে আমি ভ্যালুবোৰ ইউজাৰৰ পৰা একসেপ্ট কৰিব পাৰোঁ। তেতিয়া কি সুবিধা হয় আমি বেলেগ নাম্বাৰছ দি পেলাই আমি টেষ্ট কৰিব পাৰোঁ। এইটোতো আমাৰ ফাৰ্স্ট নাম্বাৰটো দিলোঁ। আকৌ যদি মই প্ৰগ্ৰামটো ৰিৰান কৰোঁ ওকে
সেম বাটনে প্ৰেছ কৰিছোঁ এবাৰ যেনিবা মই 30 দিলো নেক্সট ভ্যালুটো যেনিবা 60 দি দিছোঁ ওকে সো সামটো আমাৰ কিমান হ'ব সাম ইজ 90 সো এটো হগল আমাৰ ফাৰ্স্ট প্ৰগ্ৰাম ইয়াত আমি কি চালো কেনেকে আমি দুটা নাম্বাৰ এড কৰিব পাৰোঁ এতিয়া যদি আমি বাই চান্স তিনটা ভ্যালু কৰিব লাগে সো জাস্ট আমি ইয়াত কি কৰিম ইয়াত আৰু এটা ভেৰিয়েবল এড কৰি দিম z ইয়াত 2 নাম্বাৰছ বদলি এটো কি কৰি দিম আমি 3 কৰি দিম ওকে আৰু ইয়াত আমি আৰু এটা পাৰ্সেন্টেজ দি ইনক্ৰিজ কৰি দিম সো সেম প্ৰসেস ইয়াতো ভেৰিয়েবল টু ইনক্ৰিজ কৰি দিম এড্ৰেছ অফ z আৰু ইয়াত আমি কি কৰিম x + y + z সো কি মডিফিকেশন কৰিলো চা ফাৰ্স্ট আমি এটা ভেৰিয়েবল ইনক্ৰিজ কৰিলো z আগতে দুটা আছিল x আৰু y এতিয়া আমি আৰু এটা ভেৰিয়েবল ইনক্ৰিজ কৰিলো হেতু কল z দেন আমি তিনটা নাম্বাৰ একসেপ্ট কৰিলো আগতে দুটা কৰিছিল এতিয়া তিনটা তাৰপিছত sum is equal to আগতে x + y আছিল এতিয়া আমি কি কৰিলো z টো তাত লগাই দিলো তাৰপিছত বাকি সেমে আছে এটা যদি আমি ৰান কৰো সো সেম বাটনটো প্ৰেছ কৰিম ওকে কম্পাইল এণ্ড ৰান F11 শৰ্টকাট টু সো এন্টাৰ 3 নাম্বাৰস এবাৰ ফাৰ্স্ট নাম্বাৰটো যেনিবা 10 সেকেন্ড নাম্বাৰটো যেনিবা 20 থাৰ্ড নাম্বাৰটো যেনিবা 50 সো তিনটা নাম্বাৰ আমি দিলো 10 20 50 সো আমাৰ সামটো হৈ যাব কিমান 80 ইজি ওকে সো এনেকে আমি দুটা তিনটা বা যেটা নাম্বাৰ দিওক যদি পাঁচটা দি আমি পাঁচটা নাম্বাৰসু সেম মেথডতে আমি এড কৰিব পাৰিম এটা নেক্সট প্ৰগ্ৰামটো হ'ল এৰিয়া অফ এ ৰেড ওকে সো সামটো দেখাইলো ডিফাৰেন্সটো আই হোপ তোমালোকে নিজে পাৰিবা প্ৰডাক্টটো পাৰিবা এতিয়া সো আমি এটা সাম নেক্সট প্ৰগ্ৰামটো এৰিয়া অফ এন ৰেক্টেংগল এৰিয়া অফ এ ৰেক্টেংগল ওকে সো সেম মেথড ফাৰ্স্ট আমি হেডাৰ ফাইলটো ইনক্লুড কৰিম নেক্সট আমি মেইন ফাংশনটো দিম ওকে এটা আমাক এৰিয়াটো উলিয়াবৰ কাৰণে দুটা ভেৰিয়েবল লাগিব লেন্থ আৰু ব্ৰেথ টো ষ্ট'ৰ কৰিবৰ কাৰণে ওকে সো ফাৰ্স্ট আমি কি কৰিম আমি এবাৰ ফ্লোট লম কাৰণ ডেসিমেল পইণ্ট আহিব সো ফ্লোট l লেন্থৰ কাৰণে b ব্ৰেথটোৰ কাৰণে আৰু এৰিয়া ওকে সো আমি তিনটা ভেৰিয়েবল লৈ ললো তাৰপিছত printf এবাৰ এটা এটাকে একসেপ্ট কৰি দেখাম তোমালোকক অথনি দুটা কেনেকে একেলগে একসেপ্ট কৰি দেখাইছিলো এবাৰ সো এন্টাৰ লেন্থ ওকে ফাৰ্স্ট আমি লেন্থটো এন্টাৰ কৰিবলৈ ইউজ কৰিছো এটা আমি একসেপ্ট কৰিম scanf %f এবাৰ আমি যেহেতু আমি ফ্লোট ভ্যালুছৰ লগত ডিল কৰি আছো সো আমি %f ইউজ কৰিব লাগিব আগৰবাৰ আমি ইন্ট ভেৰিয়েবল ইউজ কৰিছিলো কাৰণে পাৰ্সেন্টেজ দি আছিল এড্ৰেছ অফ কি দিম এড্ৰেছ অফ l ওকে সো ফাৰ্স্ট লেন্থটো আমি একসেপ্ট কৰিম ইউজাৰ পৰা আৰু হেতু আমি কোড ষ্ট'ৰ কৰি দিম l ভেৰিয়েবলটোত নেক্সট আমি সেম বস্তুটোকে ৰিপিট কৰিম এটো মই কপি মাৰিছো কন্ট্ৰোল c কন্ট্ৰোল v আৰু এইটা আমি মডিফাই কৰি দিম ওকে এবাৰ আমি ব্ৰেথটো এন্টাৰ কৰিব কৈছো সো যোনটো দিব এই ভ্যালু হেতু আমি কোড ষ্ট'ৰ কৰি দিম b এড্ৰেছ অফ b সো আমি কি কৰিলো ইউজাৰ পৰা লেন্থ এন্ড ব্ৰেথ দুটা ভ্যালু আমি একসেপ্ট কৰিম আৰু হেতক l আৰু b ত ষ্ট'ৰ কৰি দিম এটা এৰিয়াটো ফৰ্মুলাটো কি আছিল এৰিয়া অফ এ ৰেক্টেংগল ইজ ইকুৱেল টু l ইনটু b ইয়াত ইনটু টু এ এস্টেৰিস্ক সিম্বলটো ইউজ কৰি পেলাই আমি দিম ওকে সো এস্টেৰিস্ক সিম্বলটো কি মিন কৰে মাল্টিপ্লিকেশন তাৰ পিছত আমি এৰিয়াটো ডিসপ্লে কৰি দিম printf area of the rectangle is %f আৰু ইয়াত আমি এৰিয়া ভেৰিয়েবলটো দি দিম লাষ্টত আমাৰ ৰিটাৰ্ন 0 ওকে সো সিম্পল আমি কি কৰিলো দুটা ভেৰিয়েবল ললো l b তাত লেন্থ আৰু ব্ৰেথটো ষ্ট'ৰ কৰিলো তাৰপিছত দুটাকে মাল্টিপ্লাই কৰি পেলাই যোনটো ৰিজাল্ট পাম সেই ৰিজাল্টটো আমি এৰিয়াত ষ্ট'ৰ কৰিলো তাৰপিছত আমি এৰিয়াটো ডিসপ্লে কৰিছো এটা যদি আমি কম্পাইল এণ্ড ৰান অপচনটোত ক্লিক কৰো সো এন্টাৰ লেন্থ আহিছে লেটস সে সাপোজ লেন্থ টু 3 ওকে ব্ৰেথটো যেনিবা সাপোজ 4 এৰিয়াটো আমাৰ কিমান হৈ যাব 12 ইয়াত তোমালকে স্কয়াৰ ইউনিটস টু এড কৰিবা দেখিবলৈ ভাল লাগিব স্কয়াৰ ইউনিটস ওকে লেন্থ টু সাপোজ 3.3 এটা যেনিবা 4.5 সো area of the rectangle is 15.17 square units এই লাষ্টত এই স্কয়াৰ ইউনিটস টু আহি গল সো এটো আছিল আমাৰ সেকেন্ড প্ৰগ্ৰাম কেনেকে আমি এটা ৰেক্টেংগুলাৰ এৰিয়াটো ফাইন্ড কৰিব পাম ওকে তেনেকে তোমালকে এৰিয়া অফ স্কয়াৰ ট্ৰাই কৰিবা নিজে how to find the area of a square
এটা নেক্সট প্ৰগ্ৰামটো হ'ল আমাৰ সিম্পল ইন্টাৰেষ্ট ওকে এবাৰ আমি চাম যে আমি সিম্পল ইন্টাৰেষ্ট কেনেকৈ ক্যালকুলেট কৰিব পাৰি so same process first include header file stdio.h তাৰপিছত int main ওকে এটা সিম্পল ইন্টাৰেষ্ট উলিয়াবৰ কাৰণে আমাক তিনটা ভ্যালু লাগিব প্ৰিন্সিপালটো লাগিব rate of interest লাগিব আৰু number of years লাগিব so হেতু কাৰণে আমি তিনটা ভেৰিয়েবল লম ওকে so float এ লৈছো float p for principal r for rate of interest and t for time আৰু si for simple interest to store কৰিব কাৰণে এটা আমি ভ্যালু কিটা একসেপ্ট কৰিম printf enter principal তোমালোকে মোৰ লগত পাৰিলে প্ৰেক্টিস কৰি যাবা নিজে কৰি চালেও তোমালোকে আইডিয়াটো পাবা ওকে সো তোমালোকে ভিডিওটো চাই চাই নিজে কৰিও চাব পাৰা তেনেকৈ তোমালোকৰ বেছি ক্লিয়াৰ হৈ যাব এটা আমি কি কৰিব কৈছো ইউজাৰ প্ৰিন্সিপালটো এন্টাৰ কৰিব কৈছো সো ইউজাৰ যোনটো প্ৰিন্সিপাল দিব হেটো আমি scanf ফাংচন ইউজ কৰি পেলাই একসেপ্ট কৰি লম %f address of p ওকে সো আমি প্ৰিন্সিপালটো একসেপ্ট কৰিলো নেক্সট এটা আমি এটো কপি পেস্ট কৰিম আমাক আৰু 2 টাইমছ লাগিব সো আমি 2 টাইমছ পেস্ট কৰি দিম ওকে এটা নেক্সট এন্টাৰ ৰেট অফ ইন্টাৰেষ্ট আৰু এটো আমি ষ্টৰ কৰিম r ত আৰু লাষ্টটো হৈ যাব এন্টাৰ নাম্বাৰ অফ ইয়াৰ্স সো কপি পেস্ট কৰিলে অলপ জলদি হয় এটো কাৰণে কপি পেস্ট কৰিছো নাম্বাৰ অফ ইয়াৰ্স spelling mistake হৈছে টাইপ জলদি টাইপ কৰতেনে ওকে এন্টাৰ নাম্বাৰ অফ ইয়াৰ্স ওকে সো এটো আমি কোড একসেপ্ট কৰি প্লাস ষ্টৰ কৰিম n n নহয় t দিছিল ভেৰিয়েবলটো ওকে সো আমি তিনটা ভেৰিয়েবল ললো p r t p ত আমি প্ৰিন্সিপালটো ষ্টৰ কৰিম r ত আমি ৰেট অফ ইন্টাৰেষ্টটো আৰু নাম্বাৰ অফ ইয়াৰ্সটো আমি t ত ষ্টৰ কৰিম এটা আমি si টো ক্যালকুলেট কৰিব লাগে si is equal to p into r into t okay divided by 100 এটো আমাৰ ফৰ্মুলাটো so principal into rate of interest into time divided by কিমান divided by 100 এটো হ'ল কিহৰ ফৰ্মুলা আমাৰ simple interestৰ ফৰ্মুলা so আমি ফৰ্মুলাটো দি দিলো এটা আমি ইন্টাৰেষ্টটো ডিসপ্লে কৰিব লাগে so printf simple interest is %f আৰু ইয়াত আমি ভ্যালুটো দি দিম এটো হৈ যাব আমাৰ si so si ভ্যালুটো কোড ডিসপ্লে হৈ যাব এই লোকেশনটো আমাৰ %f ত ডিসপ্লে হৈ যাব তাৰছত লাষ্টত আমাৰ ৰিটাৰ্ন 0 আগত এটা যদি আমি ৰান কৰি চাও enter principal suppose 1000 okay rate of interest suppose 3 number of years suppose 5 so আমাৰ simple interest to কিমান হৈ যাবগে okay so এনেকে আমি কি কৰিব পাৰো আমি simple interest to calculate কৰিব পাৰো so এতিয়ালৈকে আমি তিনটা প্ৰগ্ৰাম ডিসকাস কৰিলো ফাৰ্স্ট আছিল এডিশন অফ টু নাম্বাৰস তাৰপিছত আমি চালো কেনেকে মোৰ দেন টু নাম্বাৰস এড কৰিব পাৰি নেক্সট আমি চালো এৰিয়া অফ এ ৰেক্টেংগল কেনেকে আমি ৰেক্টেংগল or area to find out কৰিব পাৰি তোমালোকে পেৰিমিটাৰ তেনেকে ট্ৰাই কৰি চাব পাৰা ৰেক্টেংগুলাৰ স্কয়াৰ অফ পেৰিমিটাৰ স্কয়াৰ অফ এৰিয়া হেখিনি প্ৰগ্ৰামছ ট্ৰাই কৰিবা নিজে তাৰপিছত নেক্সট এবাৰ আমি চালো সিম্পল ইন্টাৰেষ্ট কেনেকে সিম্পল ইন্টাৰেষ্ট টু ক্যালকুলেট কৰিব পাৰি so let's do another program greater among two number okay এইবোৰ কোৱেশ্চন ইম্পৰ্টেন্ট হয় এইবিলাক এক্সামত আহে okay so এতিয়ালৈকে আমি যিমান কিটা কোৱেশ্চন কৰিছো হেখিনি এক্সামত কোৱেশ্চনটো আহে কোৱেশ্চন পেপাৰটো আহে আৰু কেতিয়াবা প্ৰেক্টিক্যাল এক্সামতো কৰিব দিয়ে okay এতিয়া আহি যাও greater among two numbers so first header file to add কৰি লম has include stdio.h next আহি যাব আমাৰ main function okay এটা main functionৰ ভিতৰত আমি দুটা ভেৰিয়েবল লম এটা x এটা y x to first value to store কৰিব কাৰণে y to second value to so printf enter two numbers okay এবাৰ দুটা নম্বৰ একেলগে একসেপ্ট কৰি লম enter two numbers so user যোনটো ভ্যালু দিব হেতু একসেপ্ট কৰিব কাৰণে আমি %d first %d আৰু ইয়াত আমি ষ্টৰ কৰিম ফাৰ্স্ট টু x ৰ ভ্যালুটো আৰু সেকেন্ড টু y ভ্যালুটো okay so user পা আমি দুটা নম্বৰ একসেপ্ট কৰিম ফাৰ্স্ট ভ্যালুটো আমি x ভেৰিয়েবলছ ষ্টৰ কৰিম আৰু সেকেন্ড ভ্যালুটো y টো যেহেতু এতিয়া আমি গ্ৰেটাৰ দেন চেক কৰিব লাগিব তাৰ কাৰণে আমি if else ইউজ কৰিম okay so if x greater than y then display x is greater okay so print f x is greater else
printf y is greater. So আমি কি কৰিলো আমি এটা if else statementor help ললো first আমি check কৰিছো if x greater than y যদি x or value to y value to greater হয় তেতিয়াহলে আমি কি display কৰি দিম x is greater বুলি display কৰি দিম আৰু যদি x to ডাঙৰ নহয় তেতিয়াহলে আমি কি display কৰি দিম y is greater. So run কৰি চাম এতিয়া x or value to যেবা মই দিলো 5 y value to মই দিছো যেবা suppose 9 okay আমি কি পাম y is greater correct ঠিকে দেখাই আছে okay বেলেগ এটা দি ট্রাই কৰি চাও লেটস সে এবাৰ আমি x to 9 দি দিলো y to যেবা আমি 7 দি দিছো ওকে x ৰ ভ্যালু তো কিমান দিছো এবাৰ 9 y ভ্যালু তো আমি কিমান দিছো 7 যদি এবাৰ আমি ৰান কৰি চাও x is greater ঠিকে দেখাই আছে ওকে এই প্ৰগ্ৰামটো আমাৰ কাৰেক্টলি ওয়ার্ক কৰি আছে ওকে বাট এটা ইয়াত ফল্ট আছে হেতু কি হৈছে যদি আমি দুটা ভ্যালু সেম দি দিও তেতিয়া কি দেখাব ওকে সো লেটস চেক ইট যদি ফার্স্ট ভ্যালু তো মই 5 দি দিলো সেকেন্ড ভ্যালু তো মই 5 দি দিছো এবাৰ সো যদি মই এন্টাৰ প্ৰেছ কৰি চাও কি দেখাইছে y is greater এটোটো নহয় সো ফার্স্ট ভ্যালু তো যদি আমি ডাঙৰ দিছিলো তেতিয়া আমাৰ কাৰেক্ট দেখাই আছে যদি আমি সেকেন্ড ভ্যালু তো ডাঙৰ দিছো তেতিয়াও আমাৰ কাৰেক্ট দেখাই আছে কিন্তু প্ৰগ্ৰামটো কেতিয়া আমাৰ উল্টা পুল্টা দেখাইছে যেতিয়া আমি দুটা ভ্যালু সেম দি দিছো ওকে সো যেতিয়া আমি দুটা ভ্যালু 5 5 দি দিলো তেতিয়ালে কি দেখাই দিছে y is greater but y is not greater here okay সো এটো কাৰেক্ট কৰিব কাৰণে আমি কি কৰিব লাগিব অলপ মডিফিকেশন কৰিব লাগিব সো আমি ইয়াত কি মডিফিকেশন কৰিম ফার্স্ট আমি চেক কৰিম ইকুৱেল হয় না if x equal y then আমি ডিসপ্লে কৰি দিম both are equal okay so first এটো কইলো তাৰ পিছত ইয়াত আমি else if আগতে কল আমি if আৰু else ইউজ কৰিছিলো এবাৰ আমি কি ইউজ কৰিম if else so ইয়াত আমি সেকেন্ড কন্ডিশন তো চেক কৰিম ফার্স্ট কন্ডিশন তো if ত চেক কৰিলো এটা else if ত সেকেন্ড কন্ডিশন x greater than y যদি x greater than y হয় আমি কি ডিসপ্লে কৰিম x is greater else printf y is greater okay so আমি অলপ স্লাইড মডিফিকেশন কৰিলো আগতে অকল if আৰু else ইউজ কৰিছিলো যোনতে কাৰেক্ট দেখাই আছিল খালি যেতে দুটা ভ্যালু আমি সেম দি দিও তেতিয়া আমাৰ প্ৰগ্ৰামটোৱে ৰং ৰিজাল্ট দেখাই আছিল এতিয়া হেতু প্ৰবলেম সলভ কৰিব কাৰণে আমি অলপ মডিফিকেশন কৰিলো আমি ইউজ কৰিছো এবাৰ if else so if ত আমি ফার্স্ট কন্ডিশন তো দিলো if x equal y যদি x আৰু y দুটা ইকুৱেল হয় তেতিয়ালে both are equal বুলি ডিসপ্লে হ'ব যদি x greater than y to কোড দিছো else if পাৰ্টত যদি x তো আমাৰ ডাঙৰ হয় তেতিয়ালে কি ডিসপ্লে হ'ব x is greater যদি ইকুৱেলও নহয় আৰু x তো ডাঙৰ নহয় তো আমাৰ else ত কি ডিসপ্লে হ'ব y is greater এটা টেস্ট কৰি চাও সো ফার্স্ট নাম্বার তো দিছো আমি 3 সেকেন্ড নাম্বার তো দিছো যেবা 3 দুটা সেম দি চাইছো ওকে both are equal এবাৰ আমাৰ ঠিকে দেখাই আছে এবাৰ বেলেগ দিছো ফার্স্ট নাম্বার তো যেবা আমি 7 দিছো সেকেন্ড নাম্বার তো 5 x is greater ঠিকে দেখাইছে ফার্স্ট নাম্বার তো আমাৰ ডাঙৰ হয় এবাৰ ফার্স্ট নাম্বার তো আমি 3 দিছো সেকেন্ড নাম্বার তো যেবা 9 দি দিছো y is greater সো এতিয়া আমাৰ তিনটা সিচুৱেচনতে ওকে যদি দুটা ইকুৱেল হয় তেতিয়াও আমাৰ প্ৰগ্ৰামটো কাৰেক্ট দেখাই আছে যদি ফার্স্ট নাম্বাৰটো ডাঙৰ হয় তেতিয়াও কাৰেক্ট দেখাইছে আৰু যদি সেকেন্ড নাম্বাৰটো ডাঙৰ হয় তেতিয়াও আমাৰ প্ৰগ্ৰামটো কাৰেক্ট দেখাই আছে সো এটো হৈ গল কিহৰ প্ৰগ্ৰাম দিস ইজ এ প্ৰগ্ৰাম টু ফাইন্ড দ্য গ্ৰেটাৰ এমং টু নাম্বাৰস